করু যতন যাবে নর দেহায় তু বিপতি না যায় আয়ু ব্যয় ব্যয় আয়ে পুনামু সমুদায় গুরু কর আয়ু হত বড়ি কহাটাত তাহার দেব যায় বিপনে নিদ্রাত বিপতি বড়ি কজায় বালক কিরাত বিঘত বিপঙ্গি যায় জরার অবস্থাত দিবা অবহেক্ষয় ঠাকয় দুয়াত জিউ কামে কুধে লোভে যায় জ্ঞান যদি বুলা জুয়া কালে গৃহ ভক্ত হোক পাশে বীর কটি করি মুখ পাৱে লোক তাক নপাৱয় শুনা সাক্ষাৎ প্ৰমাণ এতেকে কুমাৰ গালে ভজা ভগৱান শুনৰু পুৰুষে আগে ভূয়া গিহা ভক্ত ভূত ভাজা ধনে জনে পুয়া ভকত দিত ইন্দ্ৰিয় স্নেহ পাকে পতি হুয়া কেন মতে আপোনাক নিবে কটাৰিয়া কেন মতে অৰ্থ তৃষ্ণা এৰিতে পাৰয় কাণতো কৰিয়া যাক প্ৰিয় মাৰিছয় বিয়াৰ ৰহস্য মধুৰ বচন গুৰুৰ স্নেহ দিব পুত্ৰ পত্নীগণ পিতৃ মাতৃ গৃহ দৈৱ পিতৃ হয় একো একো মতে সিটো এৰণ নাযায় কামে কৰয় নানা দেৱতা পূজয় তাৰ অৰ্থ কৰে পানী হিংসা সৰ্বক্ষণ নিয়ৰ হুক যিটো কৰে বহুমান তাৰ কেন মতে শৈৱ বীৰ কতি জ্ঞান কুটুম্ব পুখিতে ঘূৰে বহু বিতক্ষয় মতনৰে তাক নজনায় নানা তাপে সদায় তাপিত দেহ হয় তথাপি বিৰক্ত লোভে কুটুম্বৰ নয় কহিছে যাতে নিত নৱতী দেখে জানি পৰবিত হৰই দুৰ্মতি যেনমতে অজ্ঞাতনে সংসাৰে পৰয় পণ্ডিত সকলো জানা তেন মতে হয় এতে বিষয় সংগ পৰিহৰি প্ৰভু নাৰায়ণ ভজিও যত্ন কৰি নাম যদি বোলা আমি তোমালোক হৰি ভক্তি সদা কৰিবা লাগে নাহি ভগৱতী ইটো সংজ্ঞা কৰা চিটো নলয় বামনত ঈশ্বৰ প্ৰয়াস নাই হৰি ভজনত সকল প্ৰাণীৰে তাকে সবাতে প্ৰীতি কৰি সতত ৰাম পুৰস ভাৱৰে বিদুৰত বাসুদেৱ সমস্তে ভূতত দেৱে অল্পকালে তুত হব কৃপাময় তুষ্ট ভৈলে কিছু আকৌ অনুসয় মহত কাম মুত নায়াসে পায় তথাপি ভক্তৰ তাত অভিলাষ নাই যিটো হৰি পদত নিৰন্তৰে গায় আনন্দৰ ফল ভয় সদায় যদি বোলা সৰ্বয়ানী মহাফল হয় দেৱবাক্য বুলি আৰু আমি হাল উত্তৰ এক মনে শুনিও কৰ্ম পৰ সমকামী আশ্ৰয় যত লোক তাৰ হেতু বেদে নিৰূপয় নানা কৰ্ম তাৰ হেতু বেদে নিৰূপয় নানা কৰ্ম ৰাম হৰি ভকতিয়ে বেদৰ নিজ ধৰ্ম মহাজ্ঞান কথা বেদ নাই
দায়ন মানদৰ আগে পুৰে কইলা নিৰূপণ একান্ত ভক্তৰ পদ ৰেণু যিটো লয় ৰামৰ ৰহস্য জ্ঞান তাহাতে মিলয় দেখি সেই জ্ঞান দিল হেন শুনি দৈত্য শিহু গলে পুচিলা দৈত্য শিশুসকল কষ্ট আৰু প্ৰহ্লাদৰ দুটক প্ৰধান বালক কালৰ পৰা